এইখন এখন বটা চৰাই ফাৰ্ম আপোনালোকে চাই থাকক। এইখন বটা চৰাই ঘৰটো এনেকুৱাকৈ বনালে হ'ব, চবফালে চিলিঙি থকা এনেকুৱা। মোৰ ওপৰত পাল আছে, এইটো বটা চৰাই ঘৰ। কোনোবাই বনালে এইটো ইয়াত বনাব পাৰিব। তললৈ 2 ফুটমান মাটিয়ে লিপি দিলেও হ'ব বা ঘনকৈ বলেও হ'ব। কেনিও ওলাই যাব নোৱাৰাকৈ ফুটা ৰাখিব নালাগে, ঘন হ'ব লাগে। এয়া বটা চৰাই, মোৰ ইয়াত 200 বটা চৰাই আছে। ফোন নাম্বাৰত ফোন কৰক। মাহেকত 100 পুহিলে 2000 পৰা 3000 ইনকাম কৰিব পাৰিব। এটা ডিমত 5 টকা। এয়া বটা চৰাই ফাৰ্ম। ৰাতি হ'লে এটা লাইট দি দিব লাগে। কাঠৰ তলত কাঠৰ গুৰি দিয়া আছে। এয়া চাই লওক ভালকৈ।